Hey guys, welcome back to my channel and আজি again এটা নতুন প্ৰডাক্ট লৈ আপোনালোকৰ ওচৰত আহিছো তো আজি মই যেটো প্ৰডাক্টৰ বিষয়ে আপোনালোকক ক'বলৈ গৈ আছো and trust me guys এই প্ৰডাক্টটো আপোনাৰ লাইফত যদি এতিয়ালৈকে অহা নাই তেনেহলে আহিব লাগে কাৰণ এটো বহুত বেছি বেনিফিশিয়াল হয় যদি আপুনি মিড 20s হয় বা আৰ্লি 30s হয় যদি এতিয়াৰ পৰাই যদি আপুনি ইউজ কৰা নাই তেনেহলে মেক শিওৰ আপুনি একোৱে ইউজ কৰা নাই স্কিন কেয়াৰৰ নামত গতিকে স্কিন কেয়াৰত এই প্ৰডাক্টটো এড কৰাটো মাষ্ট বি এণ্ড মই এই প্ৰডাক্টটোৰ বিষয়ে বহুত দেৰিকে গম পালো যেটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে আপুনি নেক্সট ভিডিঅ'ৰ আপডেট সোনকালে আপুনি পাই যায় তো ফাৰ্ষ্ট আমি পেকেজিঙৰ কথা আলোচনা কৰিম তো এটোৰ লগত এটা আউটাৰ পেকেজিং আহে যেটো কাৰ্ডবোৰ্ডৰ হয় বাট মোৰ লগত হেতু নাই মই পেলাই দিলো তো ইনাৰ পেকেজিঙত আপোনালোকে দেখা পাইছে ডেট এটা ব্ল্যাক কালাৰৰ ট্ৰান্সপাৰেন্ট বটল এটা আহে উইথ দিস ড্ৰপাৰ এণ্ড বহুত বেছি কিউট হয় বহুত বেছি ট্ৰাভেল ফ্ৰেন্ডলি হয় কোনো ধৰণৰ হেভি নাই তো ইয়াৰ পিছ সাইডে সকলো ধৰণৰ ইনফৰমেশনছবোৰ আপোনালোকে পাই যায় লাইক এটো 599 रुपीसৰ হয় ম্যানুফ্যাকচাৰিং ডেট এণ্ড কোনটো ডেটৰ বা কোনটো ইয়াৰৰ আগত আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰিব তো blah blah তো ইয়াত লিখা আছে নো ফ্ৰেগ্ৰেন্স নো সিলিকনস নো প্যাৰাবেনস এণ্ড নো এসেনশিয়াল অইল নো ডাইজ এণ্ড নো সালফেট কাৰণ প্যাৰাবেন সিলিকন এণ্ড সালফেট আমাৰ স্কিনৰ বাবে বহুত বেছি হানিকাৰক হেবাবে হেতু নাই বাট ইয়াত এটা প্ৰবলেম কি আছে এটোৰ আউটাৰ পেকেজিংটো জাস্ট 6 মান্থৰ আপোনাৰ লোকে মানে সেলফ লাইফ পাই যায় বুলি লিখা আছে বাট ইনাৰ পেকেজিঙত আছে আপোনাৰ 1 ইয়াৰ তো মই লৈছিলো জুন 2021ৰ পিছত একচুয়ালি আই থিংক অক্টোবৰ মানত আৰু এটো মোৰ নৱেম্বৰ 2022 লৈকে থাকিব তো ইয়াত যেটো মই দেখালো ন 6 ক্লিন বিউটি প্ৰমিসেস আছে লাইক ফ্ৰেগ্ৰেন্স নাই সিলিকনস নাই প্যাৰাবেন নাই এসেনশিয়াল অইল নাই ডাইজ নাই এণ্ড সালফেট নাই তো নেক্সট আমি কথা পাতিম ইয়াত কেনেকুৱা ধৰণৰ ইনগ্ৰেডিয়েন্টছ আছে আৰু ইয়াৰ বেনিফিট কি তো ফাৰ্স্ট অফ অল ইয়াত আছে ৰেটিনল 0.3% প্লাস Q10 তো ৰেটিনলটো আমি জানো এইটো এন্টি এজিং প্ৰপাৰ্টিজ হয় এণ্ড Q10 টো অলসো এটা এন্টি এজিং প্ৰপাৰ্টিজ হয় বাট এটো হৈছে এন্টি অক্সিডেন্ট একচুয়ালি বহুত প্ৰচুৰ পৰিমাণে এন্টি অক্সিডেন্ট আছে ইয়াত এণ্ড অক্সিজেন কিহৰ কাৰণে প্ৰয়োজন হেতু আপুনি জানি আমাৰ স্কিনখনো ব্ৰিথ কৰিব লাগে তাৰ বাবে আমাক Q10 এ এন্টি অক্সিডেন্ট প্ৰভাইড কৰে দেন ইয়াত আছে 1% বাকুচি অল অইল এণ্ড এগেইন এটো এটা এন্টি এজিং কোৱালিটি হয় বাট এটো প্লান্ট বেস কম্পোনেন্ট হয় একচুয়ালি এটো চাইনিজ ৰেমেডি হয় চাইনিজ বুৰে প্ৰচুৰ পৰিমাণে এটো অইল ব্যৱহাৰ কৰে আমি ৰেটিনল একচুয়ালি কিয় ইউজ কৰিব লাগে তো আমি এনেকুৱা বহুত লৰা হক বা ছোৱালী হক দেখা পাও যে ইহঁতৰ কম বয়সতে ফাইন লাইনস ৰিংকলস প্যাচেস স্কিন আনইভেন স্কিন টোন তেনেকুৱা ধৰণৰ প্ৰবলেমছ হয় ইভেন মোৰো আনইভেন স্কিন টোন আছিল তো হেবোৰ হোৱাৰ মেইন যেটো ৰিজন হয় হেতু আপুনি ক'ব পাৰে ষ্ট্ৰেছ প্ৰপাৰ ডায়েট ফলো নকৰা স্কিন কেয়াৰ নকৰা যাৰ ফলত কম বয়সতে আমি বহুত এজেড দেখিবলৈ পাও मतलब बहुत कम बयस হয় বাট আপোনাৰ দেখিলে এনেকুৱা লাগিব স্কিনৰ টেক্সচাৰ চাই এনেকুৱা লাগিব যে তেওঁৰ হয়তো বয়স বহুত বেছি হৈছে আপুনিও যদি নিবিচাৰে আপোনাক তেনেকে কোনোবাই কমেন্ট কৰাটো যদি আপোনাৰ ফাইন লাইনস বা ৰিংকলস পৰিবলৈ ষ্টাৰ্ট হৈছে দেন এটোৱে উচিত সময় আপোনালোকে ৰেটিনল ইউজ কৰাটো এণ্ড মই ভাবো মিড 20sৰ পৰা আপোনালোকে ৰেটিনল ইউজ কৰিবই লাগে গতিকে বহুত বেছি এফৰ্ডেবল হয় এটো তো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাওক দেন আপোনালোকে ৰিজাল্ট নিজেই পাব তো নেক্সট হৈছে এইটো এটা অইল বেস সিৰাম আৰু যেটো ঠাণ্ডাৰ দিনৰ বাবে বহুত বেছি উপযোগী হয় কাৰণ ই আপোনাৰ স্কিনখনক ড্ৰাই নকৰে হাইড্ৰেট কৰি ৰাখে এণ্ড কোনো ধৰণৰ ইৰিটেশন নকৰে এণ্ড বেষ্ট প্ৰডাক্ট এইটো এটা কাৰণেই ক'ব পাৰি কাৰণ ইট সুটস ফৰ অল স্কিন বাট অইলি স্কিনৰ মানুহে অকণমান প্ৰবলেম পাব পাৰে বিকজ ই যেহেতু এটা অইল বেস সিৰাম হয় তো সোনকালে ই স্কিনত এবজৰ্ব হৈ নাযায় যদি আপুনি বিগিনাৰ হয় দেন কেতিয়াও मतलब ৰেটিনল আপুনি ইউজ কৰাই নাই দেন আপুনি ইয়াক ইউজ কৰিব পাৰে বাট অকমান প্ৰিকশনছ লয় যদি ফাৰ্স্ট টাইম আপুনি ইউজ কৰিব গৈ আছে তো মেক শিওৰ আপুনি এটা ডু প্যাচ টেচ কৰি লয় অকমান আপুনি ডিঙিত হয়তো লগাই কেনে চাব পাৰে 48 আৱাৰ্ছৰ পিছত
যদি কোনো ধৰণৰ আপুনি ইৰিটেশ্যন পোৱা নাই দেন আপুনি এইটো চিৰাম এপ্লাই কৰিব পাৰে বাট ডেইলি বেচিছত ইউজ কৰিবলৈ মই আপোনাক একদমেই নকওঁ কাৰণ মই 8 মাহ ধৰি ইউজ কৰি আছোঁ মই এতিয়া সপ্তাহত মাত্ৰ 2 দিন ইউজ কৰোঁ গতিকে আপুনি যদি বিগিনাৰ হয় আপুনি যদি ৰেটিনল ইউজ কৰিব বিচাৰিছে মানে কি মইতো আপোনাক ইউজ কৰিবলৈ ক'ম তো আপুনি সপ্তাহত জাষ্ট এবাৰ ট্ৰাই কৰি চাব আফটাৰ ডেট আপুনি ইয়াৰ কনচিষ্টেঞ্চি বঢ়াই যাব আৰু অল্টাৰনেট ডেজত আপুনি ইউজ কৰি থাকিলেই হ'ল তো ইয়াক কেনেকৈ ইউজ কৰিব তো মই আপোনাক ৰেকমেণ্ড কৰিম যে আপুনি সদায় ইয়াত নাইট টাইম যিটো আপোনাৰ স্কিন কেয়াৰ আছে তাতে আপুনি ব্যৱহাৰ কৰিব জাষ্ট 2 to 3 ড্ৰপছ আপুনি আপোনাৰ হাতৰ যিটো পাম আছে তাত ল'ব হাতৰ তলুৱাত তাৰপিছত তাৰ পৰা আপুনি অল অভাৰ ফেচত ডটকৈ এপ্লাই কৰক দেন আপুনি চাৰ্কুলাৰ মোশ্যনত জাষ্ট মাছাজ কৰক বহুত বেছি হাৰ্ছ মেথড ইউজ নকৰিব স্মুথলি আপুনি জাষ্ট ফিংগাৰ ট্ৰিপছৰ সহায়ত আপুনি অল অভাৰ দ্য ফেচত আপুনি এপ্লাই কৰক আৰু জেণ্টেলি মাছাজ কৰক তো মই ইয়াত ডেইলি বেচিছত ইউজ নকৰোঁ মই কৈছোঁৱে মই সপ্তাহত মাত্ৰ 2 দিন ইউজ কৰোঁ অল্টাৰনেট ৱাইজ তো আপোনালোকে তেনেকুৱা কৰিব নিশ্চয় আপোনালোকে উইদিন 3 উইকছৰ ভিতৰত ৰিজাল্ট পাব এণ্ড মই ইয়াৰ ৰিজাল্ট পাই খুবেই আনন্দিত আপুনি চাব পাৰে মই কেনেকৈ ধৰণে মেছাজ কৰিছোঁ মোৰ ফেচত আৰু এটা ইনষ্টেণ্ট গ্ল' এটা ৰেডিয়েণ্ট গ্ল' আপোনাক প্ৰভাইড কৰে গতিকে মই ভাবোঁ এইটো বহুত বেছি বেনিফিট হয় তো আপোনালোকে যদি ৰেটিনল ইউজ কৰা নাই আপোনাৰ স্কিন কেয়াৰত তো এতিয়াই আপোনালোকে এপ্লাই কৰক আপোনালোকক মোৰ নেক্সট ভিডিঅ'ত টিল দেন টাটা বাই বাই গাইজ